নমস্কার, এয়া অপরাধনামা। মই কৃপাঞ্চল। আলফা স্বাধীনৰ ম্যানমাৰৰ শিবিৰত ভয়ংকৰ ঘটনা। সংগঠনটোৰ অন্যতম শীৰ্ষ নেতাক মৃত্যুদণ্ড আলফা স্বাধীনৰ। লাচিত হাজৰিকা ওরফে ব্ৰিগেডিয়াৰ সেলিমক মৃত্যুদণ্ড। তিনিচুকীয়াৰ বৰ্ণালী অসম ওরফে নয়নমণি চেতিয়াকো মৃত্যুদণ্ড দিয়াৰ খবৰ। নয়নমণি চেতিয়াই কিকবক্সিঙৰ খেলুৱৈ আছিল। 20 ছেপ্টেম্বৰত সংঘটিত হৈছিল ঘটনাটো। আলফাই কি কাৰণত এই পদক্ষেপ ললে তাক লৈ ৰহস্য। 1990-91 চনত আলফাত যোগ দিছিল লাচিত হাজৰিকাই। 2001 চনত পাকিস্তানৰ আই এছ আইৰ শিবিৰত প্ৰশিক্ষণ লৈছিল লাচিত হাজৰিকাই। পাকিস্তানৰ আই এছ আইৰ শিবিৰত প্ৰশিক্ষণ পোৱা অন্যতম শীৰ্ষ নেতা আছিল লাচিত। আলফা স্বাধীনৰ নিম্ন সদনৰ উপ সভাপতিও আছিল ছেলিম ওৰফে লাচিত। ছেলিমৰ বিৰুদ্ধে সাংগঠনিক ক্ষমতা, পদবীৰ অপব্যৱহাৰৰ অভিযোগ, কেম্পত 2 সদস্যক চৰম শাস্তি দিয়াৰ অভিযোগ, সংগঠনৰ শীৰ্ষতম নেতৃত্বক নজনোৱাকৈ চৰম শাস্তি দিছিল হেৰো, চোৰাংচোৱা বাহিনীৰ সৈতে গুপুতে যোগাযোগ ৰক্ষা কৰাৰো অভিযোগ। এনে কেতবোৰ অভিযোগক লৈ চৰম শাস্তি বিহা হৈছে এগৰাকী লাচিত হাজৰিকাক। কিন্তু নয়নমণিক কিহৰ বাবে শাস্তি বিহা হ'ল সেই কথা পোহৰলৈ অহা নাই বা আলফা স্বাধীনে এতিয়ালৈকে জনোৱা নাই। নয়নমণি চেতিয়া এগৰাকী উদীয়মান বক্সিং খেলুৱৈ। 20 ছেপ্টেম্বৰত এই ঘটনাটো সংঘটিত হৈছে খবৰ লাভ কৰা গৈছে শেহতীয়াকৈ। নয়নমণি চেতিয়াক মৃত্যুদণ্ড বিহাৰ আঁৰৰ কথাখিনি পোহৰলৈ অহা নাই। কিন্তু অভিযোগ আছে লাচিত হাজৰিকাক কিহৰ বাবে তেওঁলোকে মৃত্যুদণ্ড দিব পাৰে। নেতৃত্বক নজনোৱাকৈ, সংগঠনৰ শীৰ্ষতম নেতৃত্বক নজনোৱাকৈ তেওঁ শাস্তি দিছিল 2 সদস্যক, সাংগঠনিক ক্ষমতা বা তেখেতৰ পদবীৰ অপব্যৱহাৰ কৰিছিল, এনে কেতবোৰ তেওঁৰ বিৰুদ্ধে তাৰে অভিযোগ আছে। বৰ্তমান আমাৰ ফালৰ পৰা জনাইছোঁ যে কথাটো সঁচা নাই মিছা, সেইটো আমাক ভোজবৰা ডাঙৰীয়াই কথাটো সম্পূৰ্ণকৈ আমাক জনাব লাগে। কি কাৰণে মাৰিলে, ক'ত মাৰিলে, কোনে মাৰিলে, কি দুখ কৰিলে, সেইটো মানে আমাৰ স্পষ্টকৈ আমাক খবৰটো জনাই দিয়ক। আজিয়ে মানে ঘটনাটো শুনিছোঁ। আজি 19 তাৰিখৰ ঘটনা, আজি 3 তাৰিখত আমি শুনিছোঁ। গতিকে কি দুখত মাৰিলে, কি কাৰণত মাৰিলে, কি ভুল কৰিলে, স্পষ্ট কৰি মানে সেইটো কথা আমাক পৰিচয় ডাঙৰীয়া আমাক জনাই দিয়ক। আৰু আমাৰ ডেড বডিটো আমাক ঘূৰাই লাগে। ছোৱালীজনী আৰু তাৰ এটা সন্তান আছে, সন্তানো যে এজনী মোৰ মা হৈছিলে বুলি ডেড বডিটো যে চাবলৈ পোৱাকৈ, গতিকে আমাক পৰিচয় ডাঙৰীয়া স্পষ্টকৈ কথাটো জনাই দিয়ক আৰু আমাৰ ডেড বডি ঘূৰাই দিয়ক। আলফা স্বাধীনৰ শিবিৰত মৃত্যুদণ্ডক লৈ DGPৰ টুইট। এই হৃদয় বিদাৰক খবৰে সকলোকে চিন্তিত কৰিছে। যাৰ বাবে জীৱন গুৰুত্বপূৰ্ণ নহয়, তেওঁৰ বাবে জীৱন শেষ নকৰিব। অসমৰ যুৱক যুৱতীসকললৈ অনুৰোধ জনাইছে আৰক্ষী সঞ্চালক প্ৰধান GP সিঙে। এই ঘটনাৰ পাছতে তেখেতৰ প্ৰতিক্ৰিয়া। আলফা স্বাধীনৰ শিবিৰত মৃত্যুদণ্ডক লৈ DGPয়ে এক্সৰ জৰিয়তে টুইট কৰিছে। এই হৃদয় বিদাৰক খবৰে সকলোকে চিন্তিত কৰিছে। যাৰ বাবে জীৱন গুৰুত্বপূৰ্ণ নহয়, তেওঁৰ বাবে জীৱন শেষ নকৰিব। আৰু দুগৰাকীক ইতিমধ্যে মৃত্যুদণ্ডৰে দণ্ডিত কৰাৰ পাছত প্ৰতিক্ৰিয়া অব্যাহত আছে কেওদিশে। আলফা স্বাধীনৰ ম্যানমাৰৰ শিবিৰত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে, য'ত দুগৰাকীক মৃত্যুদণ্ড দিছে। DGPগৰাকীৰ প্ৰতিক্ৰিয়া আপোনাক শুনাইছোঁ। লখিমপুৰৰ সাংবাদিক সঞ্জীৱ লাহনে আমাক লাচিত হাজৰিকাৰ ঘৰৰ পৰা সবিস্তাৰে জনাব। আলফা স্বাধীনৰ শিবিৰত লাচিত হাজৰিকা ওৰফে ছেলিমক চূড়ান্ত শাস্তি দিয়াৰ পিছতে পৰিয়ালে যেনেদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, ঠিক ছেলিমক বা লাচিত হাজৰিকাক চিনি পোৱা সকলেও প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। মোৰ লগত উপস্থিত আছে একালৰ আলফাৰ সক্ৰিয় সদস্য তথা বিশেষ দায়িত্বত থকা প্ৰাক্তন আলফা প্ৰবীণ শইকীয়া। মোৰ লগত উপস্থিত আছে, মই কথা পতাৰ যত্ন কৰিম। যে চাওক, আপোনালোকো আলফাত খুব সক্ৰিয়তাৰে আন্তৰিকতাৰে কাম কৰিছিলে। দেশৰ কাৰণে এটা সময় আছিলে যে আলফাত যোগদান কৰিলেই দেশৰ কাৰণে কাম কৰা হয় বুলি এটা ট্ৰেণ্ড সেইটো সময়ত ওলাইছিলে। তেতিয়াই আপোনালোকে জীৱনৰ বহুমূল্যৱান সময় আলফাত দিলে। তাৰপিছত যিটো খবৰ পালে আচলতে শেহতীয়াকৈ যে লাচিত হাজৰিকাক হত্যা কৰা হৈছে, চূড়ান্ত শাস্তি প্ৰদান কৰা হৈছে, কি ক'ব সেই কথাটো এই মুহূৰ্তত? অতি দুৰ্ভাগ্যজনক আৰু অতি মৰ্মাহত হৈছোঁ যে লাচিত হাজৰিকাই 1988 চনৰ পৰা এই 2023 চনলৈকে এই 35টা বছৰ যে আলফা যি থাকি তেওঁ যিখিনি ত্যাগ, যিখিনি তেওঁ হেৰি স্বীকাৰ কৰিলে, সেইখিনি আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ। গতিকে আজি ৰাতিপুৱাই
নিউজত ব্ৰেকিং নিউজ হিচাপে যেতিয়া পালোঁ যে লাচিত হাজৰিকাক আলফাৰ শিবিৰত ম্যানমাৰৰ এক গোপন স্থানত তেওঁক মৃত্যুদণ্ড দিয়া হৈছে বুলি আমি অতিকে দুখ পাইছোঁ। আৰু এটা কথা, স্পষ্টভাৱে আমি আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াক আমি ক'ব বিচাৰোঁ যে তেওঁক কি কাৰণে মৃত্যুদণ্ড দিয়া হ'ল সেই বিষয়টো অতি কম সময়ৰ ভিতৰত অসমৰ ৰাইজক তথা পৰিয়ালক অৱগত কৰিলে আমি নথৈ সুখী হ'ম। আলফাক কোনে অধিকাৰ দিলে এটা এজন এজনক হত্যা কৰিবৰ কাৰণে? যিহেতু এজনক হত্যা কৰিবৰ কাৰণে আলফাক যে আলফাৰ যে অধিকাৰ নাই সেই কথাটো স্পষ্ট, কাৰণ জীৱনৰ বহুমূলীয়া সময় খৰচ কৰি, বহুমূলীয়া সময় ব্যয় কৰি জীৱনৰ যথেষ্ট আলফাক সক্ৰিয় কৰিবৰ কাৰণে, শক্তিশালী কৰিবৰ কাৰণে লাচিত হাজৰিকাৰ দৰে লোকে যথেষ্ট কষ্ট কৰিলে। সাধাৰণ লোককো আলফাই হত্যা কৰাৰ অধিকাৰ নাই, তাৰপিছত লাচিত হাজৰিকাৰ দৰে এজনক হত্যা কৰিলে, কোনে দিলে অধিকাৰ? সেই প্ৰশ্নটো চাগে আপোনাৰ মনলৈ অহা নাইনে? নাই, নিশ্চয় আহিছে। যে এটা কথা যে আলফাত লাচিত হাজৰিকাই যিখিনি ত্যাগ কৰিলে, তেওঁ যিটো সময়ত যৌৱন জীৱন ত্যাগ কৰি তেওঁ ঘৰৰ দুৱাৰ এৰি তেওঁ গুচি গৈছিলে, ঠিক এইটো স্বীকাৰ কৰিব লাগিব যে আলফাক খুব কম সময়ৰ ভিতৰত তেওঁ এটা গুৰুত্বপূৰ্ণ দায়িত্ব তেওঁ ল'বলৈ সক্ষম হৈছিলে। গতিকে তেনেকুৱা এজন শীৰ্ষ পৰ্যায়ৰ নেতাক তেওঁলোকে কোনো হেৰি নজনোৱাকৈ কি কাৰণে তেওঁক মৃত্যুদণ্ড দিলে সেই বিষয়টো স্পষ্টভাৱে জনোৱাটো আমি বিচাৰোঁ। লাচিত হাজৰিকাৰ মৃত্যুৰ খবৰটো যেনেদৰে পৰিয়ালক ব্যথিত কৰিছে, ঠিক তেনেকৈয়ে যিসকল সহযোগী আছে এটা সময়ত আলফাত সক্ৰিয়ভাৱে কাম কৰা তেওঁলোকৰ মনটো কিন্তু ভবাই তুলিছে যে আলফাৰ প্ৰাসংগিকতা বৰ্তমান আছেগৈ নে নাই। কমলাক্ষ দেৰ পৰিয়ালৰ তলব কৰিছে চিএম ভিজিলেন্সে। ব্যক্তিগত কাৰণত আজি হাজিৰ নহয় কমলাক্ষৰ ভাতৃ আৰু পত্নী। পত্নীসহ জ্যেষ্ঠ ভাতৃ কল্যাণ দেৱ পুৰকায়স্থক তলব কৰিছিল। কমলাক্ষৰ গাণনিক ৰাতুল দেৱকো তলব কৰা হৈছে। চিএম ভিজিলেন্সত হাজিৰ হ'ব ৰাতুল দেৱ। চাহ বাগিচা ক্ৰয়ক লৈ অনিয়মৰ অভিযোগত তেওঁলোকক তলব কৰা হৈছে। কাইলৈ হাজিৰ হ'ব লাগিব অলকেশ দাস আৰু পত্নী। 5 অক্টোবৰত হাজিৰ হ'ব সুমন ধৰ, কিশোৰ দাস। বাগিচাখনৰ পূৰ্বৰ গৰাকী অশ্বিনী মৰেককো তলব কৰা হৈছে। 6 অক্টোবৰত হাজিৰ হ'ব লাগিব অশ্বিনী মৰেক। আৰু এওঁলোকৰ বিৰোধিতাৰে ইতিমধ্যে নথি পত্ৰ সকলোবোৰ আছে বুলি কমলাক্ষ দেৱ পুৰকায়স্থই কৈছে। যদিও চিএম ভিজিলেন্সে তলব কৰিছে, তেওঁলোকে কৈছে প্ৰায় 5 কোটি টকীয়া এই বাগিচাখন তিনিগৰাকীয়ে মিলি তেওঁলোকে ক্ৰয় কৰিছে। ব্যক্তিগত কাৰণত কিন্তু আজি যিহেতু তলব কৰা হৈছিল ভাতৃপত্নীক, পত্নী আহিব নোৱাৰিব, ভাতৃও আহিব নোৱাৰিব ব্যক্তিগত কাৰণবশতঃ। আৰু কল্যাণ দেৱ পুৰকায়স্থকো তলব কৰিছে। কমলাক্ষৰ গাণনিক ৰাতুল দেৱকো ইতিমধ্যে তলব কৰা হৈছে। অৱশ্যে ৰাতুল দেৱ আহি আজি চিএম ভিজিলেন্সত উপস্থিত হ'ব। আলফা স্বাধীনৰ শিবিৰত মৃত্যুদণ্ডক লৈ ইতিমধ্যে সকলো প্ৰতিক্ৰিয়া আপোনাক দেখুৱাইছোঁ। আমি লখিমপুৰৰ পৰাও ইতিমধ্যে আপোনাক দেখুৱাবলৈ চেষ্টা কৰিলোঁ, কিন্তু এটা ভাইৰেল হৈছে অডিঅ' এই মুহূৰ্তত নিউজ 18ৰ হাতত এক্সক্লুচিভলি আহিছে। আমি আপোনাক আগবঢ়াব বিচাৰিছোঁ। কাহিনীটো আৰম্ভ এনেকুৱা হৈছে, যেতিয়া মাইকেল অসমৰ ঘৰৰ পৰা দুজন সৈনিক পলাই গ'ল, পলাই যোৱাৰ পিছতে খেতিত কাম কৰিবলৈ মানুহ নোহোৱাত ইয়াত থকা ছোৱালীকেইজনীক নি পেলাই খেতিৰ কাম কৰাবলগীয়া হ'ল। খেতি কাম কৰিবলৈ যাওঁতে তাতেই জেমছৰ লগত কিবা লাগিছিলে যদি নাজানো, তাৰপিছৰ পৰা যেতিয়া ছোৱালীকেইজনী আহিলে, ছোৱালীকেইজনী অহাৰ পিছত বৰ্ণালী অসমে ইজেট হিৰো নামক জেমছৰ বিষয়ে কিবা ক'লে, কোৱাৰ পিছতে বিচাৰ পাতিবলগীয়া হ'ল। বিচাৰ পাতিবলগীয়া হ'লত জেমছক এদিন মাতিলে, মতা যিদিনাখনি মাতিলে সেইদিনাখনি আছিলে হেৰি বুদ্ধ পূৰ্ণিমা, বুদ্ধ পূৰ্ণিমা দিনাখনি আহি পাইছিলেহি। তেনেকুৱাতে হেৰিয়ে ইজেট হিৰো নামে হেৰি কৰি বিচাৰৰ কৰিবলৈ গৈ অফিচৰ ঘৰত মাৰধৰ কৰে। মাৰধৰ কৰিলত লগালগ গ্ৰেপ্তাৰ কৰিবলগীয়া হ'লে ইজেট হিৰো নামক, সেইদিনাখনি গ্ৰেপ্তাৰ কৰিলে। গ্ৰেপ্তাৰ 29 তাৰিখে আছিলে, যিদিনাখনি ৰাখি বন্ধন আছিলে। তাৰপিছতে বন্দী কৰাৰ পিছতে তেনেকৈ থাকিলে, থকাৰ পিছত ডাঙৰ যিবিলাক বিক্ষোভী আছিলে সকলোকে অফিচসকলৰ পৰা মাতিলে, সকলো আহিলে নয়ন অসমৰ পৰা ধৰি অৰুণোদয় এনেকৈ কৰি সকলো গোট খাই পেলাই পৰেশ বৰুৱাৰ লগত আলোচনা কৰি
তাৰপিছত কি কি পালে নাজানো। পিছত কিন্তু আমাক জনোৱা হ'ল যে 20 ছেপ্টেম্বৰ ৰাতিপুৱা আমাক জনোৱা হ'ল সকলোকে ফিল্ডত গোট খুৱাই যে এ জে থিৰুনাম আৰু বৰ্ণালী অসমৰ ওপৰত অভিযোগ আছে। প্ৰথমতে এ জে থিৰুনামৰ ওপৰত অভিযোগ 17টাকৈ অভিযোগ নামা পাছ কৰে। পাছ কৰাৰ পিছত কয় যে এই অভিযোগৰ আধাৰত এ জে থিৰুনামক মৃত্যুদণ্ড দিয়া হৈছে। গতিকে এ জে থিৰুনামৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে সংগঠনৰ ফালৰ পৰা 1 মিনিট সময় দিয়া হৈছে তেখেতে ক'ব পাৰে। সেই সময়কণ তেখেতে ব্যৱহাৰ নকৰিলে নাই বুলি ক'লে। কোৱাৰ লগে লগে দুজনমান হেৰিয়ে সৈনিকে এ জে থিৰুনামক লৈ গ'ল, তললৈ লৈ গ'ল, য'ত মৃত্যুদণ্ড দিবগৈ, য'ত গাঁত খান্দি থৈছে, আগৰ আগদিনি ৰাতিয়ে গাঁত খান্দি থৈছে। তাতে গাঁত খান্দি তাতে আমি গুলী শব্দহে শুনিছোঁ। তাৰপিছত অহাৰ পিছত আকৌ বৰ্ণালী অসমৰ খাৰা কৰোৱা হ'ল। চবৰ আগতে খাৰা কৰি পেলাই বৰ্ণালী অসমৰ বিষয়ে কোৱা হ'ল যে বৰ্ণালী অসমৰ আগতেও কেইবাটাও গোচৰ আছে আৰু কেইবাবাৰো শপতনামাত চহী কৰি থৈছে, তথাপিতো বাৰে বাৰে তেখেতে হেৰি হৈ আছে, সংবিধানক উলংঘা কৰিছে। গতিকে হেৰিয়ক বৰ্ণালী অসমক নীতিগতভাৱে বিধিবিধানভাৱে মৃত্যুদণ্ড দিয়া হৈছে। এইবুলি ক'লে 1 মিনিট সময় তেখেতকো দিয়া হয়। 1 মিনিট সময়টো তেখেতেও ব্যৱহাৰ নকৰে, নাই বুলি কয়, আৰু লগালগ তেখেতকো ধৰি পেলাই সেই য'ত গাঁত খান্দি থৈছে গাঁত খান্দি থকা জেগালৈ লৈ যোৱা হ'ল। লৈ যোৱাৰ পিছতে আমি গুলী শব্দহে শুনিবলৈ পাইছোঁ। তাৰপিছতে আমি সকলোকে জনাই দিয়া হৈছে ইতিমধ্যে যে এ জে থিৰুনাম আৰু বৰ্ণালী অসম ইতিমধ্যে মৃত্যুদণ্ড দিয়া হৈছে আৰু দুয়ো সমাধি মাতি দিয়া হৈছে। এই কথাটো জনোৱা হয় জাগিৰোডৰ ধৰমতুলত কিশোৰী অপহৰণৰ ঘটনা। দশম শ্ৰেণীৰ ছাত্ৰীক চলাহীৰ কথাৰে পলুৱাই নিয়াৰ অভিযোগ। নিকটৱৰ্তী দাপনিবৰীৰ যুৱক কংকন দাসৰ বিৰুদ্ধে অভিযোগ। 12 ছেপ্টেম্বৰত ঘৰত কোনো নথকাৰ সুযোগত পলুৱাই নিয়াৰ অভিযোগ। নেলি আৰক্ষী চকীত ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। নেলি আৰক্ষীৰ বিৰুদ্ধে অপহৰণকাৰীক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ। কংকন দাসৰ পিতৃ নৰেন দাস এগৰাকী বিজেপি নেতা হোৱাৰ বাবে তদন্ত নকৰে নেলি আৰক্ষীয়ে, এই অভিযোগ তুলিছে ভুক্তভোগী পৰিয়ালে। নেলি আৰক্ষীৰ কাণ্ডত ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। জাগিৰোডৰ ধৰমতলত কিশোৰী অপহৰণৰ ঘটনা। দশম শ্ৰেণীৰ ছাত্ৰীক চলাহীক কথাৰে পলুৱাই নিয়াৰ অভিযোগ। নিকটৱৰ্তী দাপনিবৰীৰ যুৱক কংকন দাসৰ বিৰুদ্ধে অভিযোগ আছে আৰু কোনো নথকাৰ সুযোগ লৈ 12 ছেপ্টেম্বৰত পলুৱাই নিছিল। নেলি আৰক্ষী চকীত এজাহাৰ দিয়া হৈছে যদিও নেলি আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিছে অপহৰণকাৰীক, সেই অভিযোগো তুলিছে পৰিয়ালে। কংকন দাসৰ পিতৃ নৰেন দাস বিজেপি নেতা, সেইবাবে একো পদক্ষেপ লোৱা নাই বুলি অভিযোগ উত্থাপিত কৰিছে। এটা বিৰতি লৈছোঁ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ বাল্যবিবাহৰ বিৰুদ্ধে পুনৰ ৰাজ্যজুৰি অভিযান চলাইছে আৰক্ষীয়ে। নিশা ৰাজ্যজুৰি চলোৱা অভিযানত বাল্যবিবাহত জড়িত 1000ৰো অধিক লোকক আটক কৰা হৈছে। বাল্যবিবাহ কৰোৱা স্বামী, অভিভাৱকৰ লগতে কাজী আৰু পুৰোহিতকো আটক কৰা হৈছে। নিশা প্ৰায় 10 বজামানৰ পৰা আৰম্ভ হোৱা অভিযান পুৱতি নিশালৈকে চলিছে। চৰ অঞ্চলতো চলোৱা হৈছে অভিযান। ধুবুৰীত সৰ্বাধিক 191গৰাকীক আটক কৰিছে আৰক্ষীয়ে। বৰপেটাৰ পৰা 76গৰাকীক, হাইলাকান্দিৰ পৰা 55গৰাকীক, কামৰূপৰ পৰা 50গৰাকীক, করিমগঞ্জের প্রায় 49গৰাকীক, মানকাছৰৰ প্রায় 40, বঙাইগাঁৱৰ প্রায় 39, মৰিগাঁৱৰ প্রায় 35, কোকৰাঝাৰৰ প্রায় 24, বজালীৰ প্রায় 18, নলবাৰীৰ প্রায় 10, আনহাতে অভয়াপুৰী আৰু লখিমপুৰৰ প্রায় 8জন লোকক আটক কৰা হৈছে। একেদৰে গোলাঘাটৰ প্রায় 7জনক আটক কৰা হৈছে। উল্লেখ কৰিম যে বিগত বছৰৰ ফেব্ৰুৱাৰী মাহৰ প্রথম সপ্তাহত বাল্য বিবাহৰ বিৰুদ্ধে অভিযান চলাই প্রায় 5000 লোকক গ্রেপ্তাৰ কৰিছে আৰু ইয়াৰে অধিকাংশ জামিনত মুকলি হৈছে যদিও এতিয়াও গোচৰ অৱশ্যে চলি আছে। যোৱাকালি হয় তেওঁলোকে আৰক্ষীসকলে আমি তেওঁ দিনটো কষ্ট কৰি পেলাই তেওঁ কামলৈ গৈছিলে। কামৰ পৰা আহি পেলাই ৰাতি তেওঁ ভাত পানী খাই আমি সকলো ফুৰিলোঁ। তেনেকুৱা ৰাতি 2টা মানত তেওঁলোক গৈছে, গৈ পেলাই জগাইছে, জগাই পেলাই কোনো কথা সোধা নাই, হেৰি কৰা নাই, মাত্ৰ তেওঁ
আলু এৰিছে, আমি কোনো কথা নাই বতৰা নাই, এতিয়া এতিয়া গম পাইছো তেওঁলোকে বাল্য বিবাহৰ কাৰণে হেৰি কৰিছে। সেয়ে চৰকাৰক অনুৰোধ কৰিছো তেওঁলোকে যে উঠাই লৈ আহিছে, সেয়া আগতেওতো সেয়া যেতিয়া এই বাল্য বিবাহ তেওঁলোকে ধৰিছিলে, যে তেওঁলোকক স্বামীসকলক ধৰিছিলে, সেই স্বামীসকলক ধৰিটো এৰাতি ৰাখিয়ে তেওঁলোকক এৰি দিলে, তেওঁলোকে মুক্ত আকাশৰ তলত তেওঁলোক আছে, শ শ পুৰুষ তেওঁলোকে স্বামী তেওঁলোকে এৰি দিলে, এতিয়া কিয় আকৌ মোৰ মানুহজনক লৈ আহিছে, মানুহজনক লৈ আহিছে, এতিয়া ঘৰখন অকল তেওঁ চলাই, তেওঁ ইনকম কৰে, সেই ইনকম পথটোকে লৈ আহিছে, সৰু দেউতা গাঁও তেওঁ একেবাৰে অসুস্থ, তেওঁ নিজৰ দৰৱ তেওঁ ঠিক কৰে, আৰু ঘৰৰ সকলো ছোৱালীজনীকে মোকে তেওঁ পোহপাল দিয়ে, মোৰ স্বামীয়ে পোহপাল দিয়ে, এই স্বামীক যদি লৈ আহে ছোৱালীজনী আৰু মই পোহপাল চলিম। হয়, দক্ষিণ চালমারা মানকাছ জেলার আরক্ষীর বাল্য বিবাহের বিরুদ্ধে তীব্রতর অভিযান, নিশার অভিযানত জেলাখনের বিভিন্ন প্রান্তরপরা দক্ষিণ চালমারা মানকাছ জেলা আরক্ষীয় 39 জনক অবৈধ স্বামী ইতিমধ্যে গ্রেপ্তার করেছে। ইয়ারে মানকাছ থানা এলাকারপরা 11 জনক অবৈধ স্বামীক গ্রেপ্তার করেছে দক্ষিণ চালমারা আরক্ষীয়। দক্ষিণ চালমারা আরক্ষী থানাত ইতিমধ্যে 6 জনক বাল্য বিবাহের জড়িত থাকা স্বামীক গ্রেপ্তার করেছে। ফকিরগঞ্জ আরক্ষী থানাত 5 জন গ্রেপ্তার করেছে, বন্দীহানাত 4 জন গ্রেপ্তার করেছে, খারুয়াবন্ধা আরক্ষী চকীত 6 জন গ্রেপ্তার করেছে, কালাপানী আরক্ষী চকীত 4 জন গ্রেপ্তার করেছে। ইতিমধ্যে দক্ষিণ শর্মা মানকাছ জেলাত মুঠ 39 জন বাল্য বিবাহের জড়িত থাকা অবৈধ স্বামীক গ্রেপ্তার করেছে দক্ষিণ শর্মা আরক্ষীয়ে। জানিব পৰা মতে অকল 39 জন আজি গ্রেপ্তার করেছে নিকার বাবু, আরও কিন্তু আরক্ষীর যে অভিযান, আরক্ষীর অভিযান কিন্তু অব্যাহত থাকবে বলে জানিব পৰা গৈছে। গোলাঘাটত প্রধানমন্ত্রী আবাস গৃহর নামত ধন সংগ্রহ, কাছমারি গাঁও পঞ্চায়েতর 4 নং ওয়ার্ডর ওয়ার্ড সদস্যর বিরুদ্ধে 2000 টাকা লওয়ার অভিযোগ, দরিদ্র জনসাধারণের আবন্টন আবাস গৃহর নামত ধন সংগ্রহের অভিযোগ তুলেছে খোদ হিতাধিকারী, যার বাবে এক সভা অনুষ্ঠিত করে বিভিন্ন স্লোগানের উত্তাল প্রতিবাদ সাব্যস্ত করেছে। বিজেপি সরকারে শূন্য সহনশীলতা নীতি অবলম্বন করেছে, সেই সময়তে কাছমারি গোলাঘাট জেলার কাছমারি পঞ্চায়েতত ব্যাকম কেলেঙ্কারি সংঘটিত হয়েছে। দুখিয়া দরিদ্রের আবন্টন হওয়া প্রধানমন্ত্রী আবাস যোজনার গৃহ হিতাধিকারীর পর 2000 টাকা সংগ্রহ করেছে 4 নম্বর ওয়ার্ডর ওয়ার্ড মেম্বারগুলিয়ে। মানে পোনে পোনে যখন হিতাধিকারী আছে জানিম আসলে এটা দুখিয়া পরিয়াল কেনদরে ভয় ভাবুকি খুব 2000 টাকা সংগ্রহ করেছিলেন, সকল তথ্য মানে সুদিম। বাইরে আপনার ঘর দিয়ার বাবদ কোনে পয়সা লোল আপনার কি নাম তখন হয় কি টাকা লোক 2000 টাকা হয়? আপনাদের পয়সা তো কোপা আনছিলেন? আমি পয়সাটো এই মানুষ এখন হোটলে আনি পেলানি দিবল 10 টাকা হোটল। হয় হয়, আপনার কি যদি পয়সা টাকা নিজেতে ঘর দিয়া না হয়? হয় অতি ভয়াবহ তথ্য ফাদিল হয়েছে, 2000 টাকাকে সংগ্রহ করেছিল দুখিয়া পরিয়ালের ওসর আসলে আর্থিক অনাটনের ভাবে সুদলে পয়সা আনি পেনি এই ঘরটি পাইছিলেন, কারণ টাকা নিদিলে মেম্বারগুলি কোনো কারণে গৃহ আবন্টন নিদিয়ে। এই ক্ষেত্রে স্থানীয় যখন মহিলা আছে ব্যক্তি আছে অকান আপনার লোম কোকসন কি হয়েছে আসলে আপনার পঞ্চায়েত? আমার পঞ্চায়েত 4 নং ওয়ার্ডর এনেকটা ঘটনা হয়েছে, আইওয়ে ঘরটা পয়ার অবস্থাত মেম্বার আহিকে রাস্তাতে পয়সা মানুষজনক মাতিলে আর মাতিকে পয়সা 2000টা দরকার হয়েছে, পয়সা 2000 লাগিব, তারপর মানুষগুলি কলে বা মানুষজনে কলে দুজনে আর পয়সা বোলে নাই নয় এটা মোর হাতত, নহয় বোলে পয়সা লাগবে, পয়সা হলেহে ঘরটি পাব, নহলে পয়সা নিদিলে ঘরটি নাপাব। তারপর তেওঁলোকে কি কলে, দুখিয়া মানুষ পয়সা নাই হাতত, কোনোবা এঘরে মানুষের ঘরপা আনি পিনি হোটলে 2000 টাকা আনি পিনি আকো ঘর জমা দিতে আহিছেগে, তেতিয়া ডকুমেন্টস খিনি জমা লছে, ধর লুটিছে আমার আমার পা পয়সা লৈছে, আর
কিবা এটা বিচাৰি গেলেও তহঁতি নাপাওঁ এনেকে তেনেকে যি দিব। আপোনালোকে অৰুণোদয় পাইছে নে? অৰুণোদয় নামত পইচা লৈছিলে নেকি? অৰুণোদয় নামত হয়, ঘৰ নামত লৈছে, হয়। এটা কথা উল্লেখ কৰিব লাগিব, অকল আৱাস গৃহ নামত 2000 টকাকে তেওঁলোকে সংগ্ৰহ কৰিছে, আৰু যদি তেওঁ টকা দিয়া নহয় মেম্বাৰগৰাকী, তেওঁ কিন্তু এই ঘৰ কোনো কাৰণতে আবণ্টন নিদিয়ে, আৰু ঘৰৰ পৰা নাম কৰ্তন হৈছে বুলিকে তেওঁলোকক জানি দি পিনি ভয় ভাবুকি খুৱাই 2000 টকাকে সংগ্ৰহ কৰিছে কাছমাৰী 4 নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰগৰাকী। হানি ট্ৰেপিঙক কেন্দ্ৰ কৰি মহানগৰীৰ বেলতলাত চাঞ্চল্য। এগৰাকী যুৱতীয়ে কোঠাৰ ভিতৰত বন্দী কৰি ৰাখিলে এগৰাকী বহিৰাজ্যৰ যুৱকক, কিন্তু কি ওলাল আৰক্ষীৰ তদন্তত? অপৰাধনামৰ পৰা বিদায় লোৱাৰ পূৰ্বে আগবঢ়াইছো এই প্ৰতিবেদন। নমস্কাৰ। হানি ট্ৰেপিং নে আন কিবা? যিটো বাতৰিয়ে খলকনি তুলি আছিল পুৱাৰে ভাগৰে পৰা যে গুৱাহাটীত হানি ট্ৰেপিঙৰ ঘটনা সংঘটিত হৈছে। হানি ট্ৰেপিং কৰিছে এনে এগৰাকী যুৱতী যিগৰাকী যুৱতী দিল্লীত আছিল, আৰু হানি ট্ৰেপিং কৰিছিল এগৰাকী যুৱক যিগৰাকী যুৱকৰ ঘৰ ঝাৰখণ্ডত। দিল্লীত দুয়োগৰাকীয়ে লগ হৈছিল, লিভ ইনত আছিল, প্ৰেমৰ সম্পৰ্ক গঢ় লৈ উঠিছিল, আৰু তাৰ পিছতে যুৱতীগৰাকীৰ সৈতে যুৱকজন আহি গুৱাহাটীত উপস্থিত হৈছিল। যুৱকজনৰ সৈতে গুৱাহাটীতো লিভ ইনত আছিল যুৱতীগৰাকী। তেওঁলোকে প্ৰথমতে দিল্লীৰ পৰা আহি ৰেডিশ্যন ব্লু থাকিছিল, তাৰপিছতে যুৱকগৰাকী আৰু যুৱতীগৰাকীয়ে এটা ফ্লেট ভাড়ালৈ লয় য'ত তেওঁলোকে সেই ফ্লেটত বাস কৰিবলৈ লয়। পতা চলা কি এক ফ্লেট মে বন্ধ কৰকে লড়কা কো ৰখা হে আৰু উসকো জবৰদস্তি আৰু পইচা কা ভি ডিমাণ্ড কিয়া জা ৰহা হে। ওছে এটা টিম পঠিয়াই দিলে লগত লড়াজনৰ গাৰ্জেন গল, আমাৰ পাৰ্টিৰে এছটি মোৰ্চাৰ সভাপতি নিৰঞ্জন বৰু ডাঙৰীয়াৰ লগত গল, আমি থানাতে ৰৈ থাকিলো, ৰিকভাৰ কৰি আনিলে। কিন্তু সেই ঘটনাই নতুন মোড় লৈছিল। ঘটনাৰ কথাটো আছিলে যে এগৰাকী যুৱতীয়ে হানি ট্ৰেপিং কৰিছে এগৰাকী যুৱকক, বহিঃৰাজ্যৰ যুৱকক হানি ট্ৰেপিং কৰিছে, যুৱকগৰাকীৰ পৰিয়ালৰ লোক আহি আজি উদ্ধাৰ কৰিছে যুৱকগৰাকীক, কিন্তু তাৰ কিছু সময় পিছতে সমগ্ৰ ঘটনাটো যেন ওলোটা হৈ পৰিল। প্ৰকৃততে কথাটো আছিল এনেধৰণৰ যে যুৱতীগৰাকী ঘৰ সৰ্থেবাৰীত বুলি বৰপেটাত বুলি জানিব পৰা গৈছে, এতিয়ালৈকে যিহেতু স্পষ্ট ৰূপত অহা নাই, যদিও বা তেওঁ বৰপেটাৰ বুলি জানিব পৰা গৈছে। কথাটো হৈছে এনেধৰণৰ যে দুয়োগৰাকীৰ প্ৰেমৰ সম্পৰ্ক আছিল, এয়া হানি ট্ৰেপিং নহয়, দুয়োগৰাকী লিভ ইনত আছিল। ডেৰ বছৰ তেওঁলোকে লিভ ইনত থকাৰ পিছত যুৱকগৰাকীয়ে যি এগ্ৰিমেণ্ট আছিল ভাড়াৰ, যিহেতু তেওঁলোকৰ ভাড়া য'ত তেওঁলোকে ভাড়াত থাকে তাৰ আৰু কিছুদিন আছে তেওঁলোকৰ এগ্ৰিমেণ্ট মতে, কিন্তু তেওঁ ভাড়া দিয়া নাছিল, আৰু সেই ভাড়া তেওঁলোকৰ 40,000 পৰ্যন্ত হৈ গৈছিল। যেতিয়া মালিকে তেওঁলোকক ভাড়া বিচাৰিছিল, যুৱকগৰাকীয়ে ভাড়া নিদিওঁ বুলি কৈছিলে, আৰু তাকে লৈ যুৱতীগৰাকীৰ লগত তেওঁৰ কিছু বাক বিতণ্ডাৰ সৃষ্টি হৈছিল। যুৱতীগৰাকীয়ে ভয় কৰিছিল, শংকিত হৈ পৰিছিল, লাহে লাহে তেওঁলোকৰ মাজত যি প্ৰেমৰ সম্পৰ্ক আছিল সেয়া প্ৰেমৰ সম্পৰ্ক হৈ থকা নাছিল, তেওঁলোকৰ মাজত কাজিয়াৰ সৃষ্টি হ'বলৈ আৰম্ভ কৰিছিল। টকা পইচা, যিহেতু ষ্টক মাৰ্কেটৰ সৈতে জড়িত আছিল যুৱকগৰাকীৰ যথেষ্ট টকা আছিল, পইণ্ট যুৱকগৰাকীৰ কিন্তু টকা আছিল। যুৱকগৰাকীৰ পৰিয়ালৰ লোক এগৰাকী বিজেপিৰ এছটি মৰ্চাৰ, যিহেতু তেওঁ তেনেধৰণে যোগাযোগ কৰিব পাৰিছিল, যেতিয়া এটা ৰাজনৈতিক পৰিয়ালৰ পৰা বিলং কৰে যুৱকগৰাকীয়ে, সেয়া কথা ইতিমধ্যে নিশ্চিত হৈছে। কাৰণ বিজেপিৰ এছ টি মৰ্চাই তেওঁক উদ্ধাৰ কৰিছে গুৱাহাটীত এই ফ্লেটটোৰ পৰা, যিটো ফ্লেট হৈছে জয়ানগৰস্থিত পাৰ্লে ৰেচিডেণ্ট। এতিয়া কথা হৈছে যুৱতীগৰাকীয়ে আজি দুমাহ পূৰ্বে দিছপুৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছিল যুৱকগৰাকীৰ বিৰুদ্ধে, কাৰণ যুৱকগৰাকীয়ে তেওঁক মাৰপিট কৰে, টকা পইচাৰ কথা আহি পৰিছিল, তেওঁলোকৰ মাজত তাকে লৈ কাজিয়া সৃষ্টি হৈছিল। যুৱতীগৰাকী শংকিত হৈ কেছ দিছিল, কিন্তু আৰক্ষীয়ে ভূমিকা গ্ৰহণ কৰা নাছিল। বহুত ধৰণৰ মানে তাৰ মানে আইডি প্ৰুফ ওলাইছে আৰু ইয়াৰ জাগাৰ লোকেশ্যন বেলেগ বেলেগ, ইয়াতে মানে কেছটো মই দিলোঁ। এতিয়া কোনো ধৰণৰ মই উচিত তদন্ত পোৱা নাই, ইয়াৰ পৰাও পোৱা নাই সঁহাৰি। এইটো কোনো ধৰণৰ হানি ট্ৰেপিং মই নহয়, সি মোক উল্টি পইচা দিবহে আছিলে। মোক মোটামুটি এতিয়া 500,000 টকা মোক দিব আছে। 500,000 টকাটো মোক কৈছে তুমি মোক আনি দিয়া, মই বিজনেছত লগাম, তোমাক মই 10 দিন পিছত দিম এনেকৈ কৈছে। তাৰপিছতে মই আনিলোঁ, মই ঘৰৰ পৰা আনিলোঁ, মোৰ ফ্ৰেণ্ডছৰ পৰা আনিলোঁ, আনি কিনে তাক দিলোঁ। এতিয়া সি বিজনেছত লগা বুলি ক'লে, কৈ কিনে তাৰপিছতে মোক পইচাটো দিম বুলি কৈ এতিয়ালৈকে মোক ৰখাই থ'লে। এতিয়া কোনো ধৰণৰ পইচাটো পোৱা নাই, কোনো উচিত তদন্ত পোৱা নাই। তাকে লৈ উপায়বিহীন হৈ যুৱতীগৰাকীয়ে যুৱকগৰাকীক সেই ফ্লেটটোৰ ভিতৰত আবদ্ধ কৰি ৰাখিছিল।
আর আবদ্ধ করে রাখিছিল তে গুলাই যাবলে দিয়া নাছিল আনকি তার মোবাইল ফোন তো কাহি লৈছিল কিন্তু যুবক গরাকির হাতত এটা কিপেড মোবাইল আছিল যেটো যুবতী গরাকে না জানিছিল কিপেড মোবাইলেৰে তে পৰিয়ালৰ সৈতে যোগাযোগ স্থাপন কৰিছিল তে কৰিছিল যে তে হানি ট্রাপিং কৰা হৈছে আর লগতে তে কিছু কাগজৰ টুকুৰা খিৰিকিৰ ওপৰ দি পেৰাই দিছিল যাতে আবাকী সকলে দেখা পায় আৰু তেও উদ্ধাৰ কৰে তে কৰা প্ল্যান মতে তে উদ্ধাৰ কৰা হৈছিল যুবতী গরাকিক যেটো সময়ত বিজেপিৰ এছটি মৰসা আহি উপস্থিত হৈছিল ঘটনাস্থলীত সেই সময়ত যুবতী গরাকি তাতেই আছিল যুবতী গরাকি পলাই যোৱা নাছিল লগত দুজন বন্ধু আছিল এয়া হৈছে ঘটনাৰ আপডেট সাধারণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ